ফুলর পাহে পাহে মরম বাড়ি আহে, এই মরম কার বাবে জানানে জানমনি তোমার বাবে। এবার তহতর ঘরের আগেদি যাম হা, এনে খুড়িয়ে দেখিলে ভাল পাব। হয় নাকি? বল তেতিয়াহলে। কিনু জাদু খানি ও ওই মারা আমি থাহি ও ওই বুকু এ খরো কি ময়না জান, তোমাক তো বুঝাই টান, তোমাক তো বুঝাই টান, কাকে ভালে পোয়া কাকে মরম দিয়া ও, কালই মারা পৃথিবীরে বান, কথা দি রক্ষা তো টান, মরম গভীর জিমান, মরম গভীর জিমান, জাকতে জিলিকা তুমি মোহনিয়াও, তোমার বাদে নিশ্চিন্ত ময়া। যোৱা মাহৰ চিঠি মতে এই সপ্তাহতে সি পাবহি লাগে। তেতিয়াহলে তাৰিখ এটা ঠিক কৰি চিঠি পত্ৰ চপাবহি লাগে। অ, মানুহ দুনুহ মাতিব লাগে। তাতে কইনা ঘৰৰ কথা দুই এপদ বস্তু দি থৈতো আৰু পাল মাৰিব নোৱাৰি। অ, তাতেতো আমাৰ ভনী এজনী দহটা খাহী ছাগলী গোটাই থৈছো। কাকো টেণ্ট হাউচ এক মাহৰ আগতে বুক কৰি নথলে সেই লোকে খোৱা মেটুৱা মেটুৰ বাচনবোৰহে পাবি। মাজুলীগড় বাগানৰ পানী টেংকিটো ঠিক কৰি থব লাগিব। জগতৰ ৰেইনব' কেটাৰিং পাৰ্টিক এডভান্স দি থৈছো, মানে টাইমাৰি পিলাব আকৌ। ইমানবোৰ যোগাৰ হল যেতিয়া আপুনি ভাল তাৰিখ এটা চাওক। সেইটোকে মই কম বুলি ভাবিছিলো। হব, তুমি তোমাৰ অসুখ বুলি তালৈ চিঠি এখন লিখি পঠাই দিয়া, হৈ যাব। হেৰি, বিহুতে জানমণিক লৈ এপাক মাৰিব, সেইটো ক'ব নালাগে, যাম। দেউতাই খুজি মাগি এমুঠি রাধো, মা হালধিরে গরুর গাধুয়ালো তরালি পঘারে। মা
ৰেডিঅ'ত কৈছে যুদ্ধ আৰম্ভ হৈছে, সি চাগৈ সেইকাৰণেই নাহিল। এতিয়া কি হ'ব বাইদেউ? দেশত যুদ্ধ লাগিছে, ল'ৰাবোৰ কুশলে থাকক, সেয়াকে প্ৰাৰ্থনা কৰাৰ বাহিৰে আৰু কি কৰিবি? যুদ্ধ লাগি গ'ল মিলিটাৰী, এতিয়া কোনো আহিব নোৱাৰিব। এতিয়া বিয়া কি হ'ব? মিলিটাৰীলৈকে বিয়া ঠিক নকৰাহেঁতেনেই ভাল আছিল। তহঁতে মোৰ মূৰটো খাবি। এই যা যা, মোৰ চপাত যা, মোক অলপ শান্তি শুনিবলৈ দে। মানে মোৰ তেতিয়াই অলপ মন নাছিল, বেলেগ কিবা এটা হোৱা হ'লেই ভাল আছিল। ই সেইটো বৰ বেয়া কথা হ'ল দেই। বিয়ালৈ চিঠি চপাই মানুহ মতাৰ পিছত এতিয়া কি হ'ব? অ' দেউতা, আমি বেলেগ এটা দৰাহে বিচাৰিব লাগে। এই যথামূৰ্খ, এতিয়া তাইক কোনে বিয়া কৰাব? মটৰচাইকেলৰ পিছত উঠি গাত ধৰা ধৰকৈ ঘূৰি ফুৰিবলৈ তাইক কোন বুৰ্বকে বুধি দিছিল? আপুনিহে কৈছিল বোলে সুবিধাটো পাওঁতে উঠিল। চুপ! আচলতে ইমান সোনকালে আঙুঠিটো পিন্ধাবই নালাগিছিল। নালাগিছিল, সেইটোনো কি কথা, খুলি ঘূৰাই দিলে হ'ল। অ' দেউতা, আঙুঠিটো আপুনি ঘূৰাই দিয়ক, ময়ো একমত। সেইটো চোলা পেন বুলি ভাবিছ নেকি? যেতিয়াই মন যাব তেতিয়াই সলাই ল'বি। বল ৰাইজ গোটাও, বলক বলক। এখেতসকল বিপদতে পৰিছে। আপোনালোককে সাক্ষী কৰি মই এদিন তাইক মোৰ ঘৰৰ বোৱাৰী কৰিম বুলি কথা দিছিলোঁ। এতিয়া যদি ৰাইজে মানি লয় তেতিয়াহ'লে মই আন এটা প্ৰস্তাৱ দিব পাৰোঁ। মোৰ ডাঙৰ ল'ৰাটোলে তেখেতৰ কন্যা যদি বিচাৰোঁ তেতিয়াহ'লে অসম্ভৱ। জাত কুল নথকা ল'ৰালৈ মোৰ ছোৱালী মই দিব নোৱাৰো দেই। হেল্ল, মাক বাপেকৰ কোনো ঠিকনা নাই, আমি গোটেই ৰাইজখনেইতো জানো ইয়াক কোনে আনিছিল। সেইজনীতো আছেই নহয়। আপোনালোকে যি জানে সেয়া সঁচা নহয়, সি অনাথ নহয়, সি মোৰেই ল'ৰা, সি মোৰ যৌৱনৰ এক ভুলৰ পৰিণতি। তেতিয়াও আজিৰ দৰে দলংখন ভঙা আছিল। এদিন হঠাৎ পানীত পৰাত তেখেতেই মোক পানীৰ পৰা বচালে। তাৰ পিছৰে পৰা আমি দুয়ো ক'ব নোৱাৰাকৈয়ে নিবিড় হৈ গ'লোঁ। কিন্তু বিয়াৰ আগতেই মোৰ গোলালৈ আহিল দীপ। সমাজৰ ভয়ত আমি দুয়ো এটাক কটাই দিলোঁ মোৰ ভনী তৰাৰ হাতত। বিয়াৰ পিছত আমি পুনৰ দীপক আঁকোৱালি ল'লোঁ সমাজৰ আগত অনাথ শিশু বুলি কৈ। সমাজৰ বান্ধোনৰ বাবে আমি তাৰ আচল পৰিচয় লুকুৱাই ৰাখিছিলোঁ। তই মোক ক্ষমা কৰি দিবি দীপ, আজি সমাজৰ আগতে এই কথাকেইটা ক'বলৈ পাই মই বৰ আনন্দ পাইছোঁ। তই মোক ভুল নুবুজিবি, কথাটো ওলাইছে ভালেই হৈছে। এই মাক পুতেক এনেকৈ আঁতৰি থকাটো আমি কোনেও কামনা নকৰোঁ। আপুনি পিছে কথাটো নিয়মমতেই ক'ব লাগিব। এই থপনাখন আনা।
মা মোক ক্ষমা করিব, মই মোর দাদার মরম বুঝিয়ে নাপালো। মই যিজনীক বউ বলে মাতিব লাগিছিল সেইগৰাকীকে বিয়া করাম বলে কই বড় ডাঙর ভুল করেছিল, তহতে মোক ভুল নবুঝিবি। রাইজ মোক ক্ষমা করব, অহাবার ছুটিতে আহিলে জানমণিক নবৌ হিসেবে আমার ঘর লগ পাম বলে আশা করল। মা আহিয়ে কিন্তু দাদার বউ ভরি ধরে সেবা করবি, ভগবানের ওর প্রার্থনা করবি যুদ্ধ শেষ করে সকলে যাতে মো ঘর উঠি আহ। এতিয়াহে শান্তি, এই গাঁৱৰ বিহু বিহুগীতবোৰে বৰ আমনি কৰি থাকেও একো শব্দকে নুশুনি খালি বিহুগীতবোৰে বাজি থাকে। এতিয়া চাম কেনেকে নালাগে।